সেয়েহে সেই ভুলৰ বাবে ক্ষমা প্ৰাৰ্থী ক্ষমা বিচাৰিছোঁ ইউটিউব আৰু ফেচবুকত ভিডিঅ' বনাই প্ৰথমবাৰৰ বাবে ক্ষমা খুজিছোঁ আজি এবছৰ দিন হ'ল ইউটিউবত ভিডিঅ' বনোৱা ফেচবুকত ভিডিঅ' বনোৱা কিন্তু প্ৰথমবাৰৰ কাৰণে আজি মই ক্ষমা খুজিছোঁ নমস্কাৰ মই প্ৰণৱ গগৈ মই আচলতে যিবিলাক কাম কৰোঁ নামঘৰৰ গৰু আসন সিংহাসন গৰুদোৱাখন শৰাই সুফুৰা মূৰ্তি আদি আদিৰ কাম কৰোঁ ত' সেইবিলাক কাম কৰোঁতে মই দুই এটা ক্লিপ ভিডিঅ' কৰি ৰাখোঁ তো সেই ক্লিপবিলাককে আপোনালোকৰ মাজলৈ ভিডিঅ' আকাৰত মই পঠিয়াই দিওঁ তো কেতিয়াবা কিছুমান কথাত হয়তো অলপ চলপ ভুলটো দি ৰৈ যাব পাৰে ত' মানুহ মাতে ভুল আছে সকলোৱে ভুল কৰে আপুনিও ভুল কৰে ময়ো ভুল কৰোঁ আৰু মোৰ দৰে আৰু বহুজন ব্যক্তিয়ে ভুল কৰে তো এই ভিডিঅ'টো মই আজি আহি একদম ধুনীয়াকৈ পথাৰ মাজত বহি লৈছোঁ আৰু পথাৰ মাজত এটা কাৰণে বহি লৈছোঁ যে যাতে বেলেগ ফালৰ পৰা কোনো হুলস্থুল নাহক আৰু কথাখিনি মই ক'ব পাৰোঁ আৰু এইটো নাভাবিব যে বহুত দূৰৰ মানুহ সদায় লগত থাকোঁ দেখি আছে কথাত কেতিয়াবা ভুল হ'বও পাৰে ময়ো ভুল কৰোঁ কিন্তু জানি শুনি কেতিয়াও মই ভুল কৰিব নিবিচাৰোঁ বা আপুনিও নিবিচাৰে গতিকেলৈ অজানিতে এটা ভুল হৈ গ'ল সেই ভুল সামান্য বুলি ভাবিব পাৰে বা ডাঙৰ বুলি ভাবিব পাৰে সেয়া আপোনাৰ কথা কিন্তু ভুলটো ভুলেই এভাগ সিংহাসন পাঁচখাপৰ সিংহাসনভাগ মই বহু কষ্টৰে নিৰ্মাণ কৰিলোঁ কষ্টৰে নিৰ্মাণ কৰাৰ ফলত মই অন্তিম পৰ্যায়ত নিয়াৰ সময়ত এটি ভিডিঅ' বনালোঁ তাত দুটা কথা কৈ পালোঁ যে মধ্যমপুৰ আঞ্চলিক বৰনামঘৰ কিন্তু হ'ব লাগিছিলে যে শ্ৰী শ্ৰী মধ্যমপুৰ সাৰ্বজনীন হৰি মন্দিৰ ত' কথাটো এইটো হ'ল যে মইতো আজিলৈকে গম পোৱা নাছিলোঁ এই ভিডিঅ' বনোৱা পৰ্যন্ত মই গম পোৱা নাছিলোঁ যে মই ভুল কৰি থৈছোঁ কিন্তু বিভিন্নজনে মোক যেতিয়া ফোন কলত বা হোৱাটছআপত বা কমেণ্টতো এটাও অহা নাই কমেণ্টত কোনেও দিয়া নাই যে এইটো ভুল হৈছে এইটো কিবা কৰিব লাগিছিল এইটো নকৰিব লাগিছিল তেনেকুৱা কিন্তু মই ভিডিঅ'টো অলৰেডি আপলোড কৰি দিলোঁ সেই ভিডিঅ'টোত আপোনালোকে যিটো ভুল দেখিছে ভুলটো ময়ো একেটা ভুলেই পালোঁ সেয়েহে সেই ভুলৰ বাবে ক্ষমা প্ৰাৰ্থী ক্ষমা বিচাৰিছোঁ যিটো পৌৰাণিক ঊনৈছশ পয়সত্তৰ চনৰ পৰা চলি আছে বা আশী চনৰ পৰা চলি আছে সেই মন্দিৰভাগৰ নাম মই অকলে চেঞ্জ কৰিব নোৱাৰি আৰু চেঞ্জ কৰাটো মোৰ কৰ্তব্য নহয় আৰু চেঞ্জ কৰিব মই নাযাওঁ কিন্তু ভুলবশত মই যে কৈ পালোঁ মধ্যমপুৰ আঞ্চলিক বৰনামঘৰ আচলতে মই নামঘৰৰ সিংহাসনৰ কাম কৰোঁ ত' প্ৰতিভাগ নামঘৰৰে ভিডিঅ' বনালে আঞ্চলিক নামঘৰ বা গাঁওখনৰ নাম লৈ নামঘৰৰ কথা কওঁ সেয়েহে ভুলবশতে আচলতে অজ্ঞাতে কথা কৈ যাওঁতে সেই কথাখিনি তাতে সোমাই গ'ল আঞ্চলিক বৰনামঘৰ বুলি ত' তাৰ বাবে এই ক্ষমা প্ৰাৰ্থী ক্ষমা কৰিব অনুষ্ঠানটিক লৈ মই কোনো বেয়া ভাৱ নাই নিজৰে অনুষ্ঠান সেয়েহে আপোনালোকলৈ এই ভিডিঅ'টো পঠিয়ালোঁ আপোনালোকে চাব আৰু সেই ভিডিঅ'টোত যাতে সেইখিনি কথাকে বিতৰ্কত নানিব যিহেতু ইউটিউবত ভিডিঅ' বা ফেচবুকত ভিডিঅ' বহুত দিন চলি নাথাকে এই আমি আকৌ ভিডিঅ' দি গ'লে বিছটা ভিডিঅ' দি দিলে এই ভিডিঅ' তললৈ পৰি যাব আকৌ পুনৰাই ওলাই নাহে তো সেয়েহে এইবিলাক কিছুমান কথা এৰিব লাগিব ধৰিব লাগিব আৰু এইটো নাভাবিব যে বহুত দূৰৰ মানুহ সদায় লগত থাকোঁ দেখি আছে কথাত কেতিয়াবা ভুল হ'বও পাৰে সেয়েহে আকৌ এবাৰ ক্ষমা কৰিব বুলি মই আপোনালোকলৈ ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ ফেচবুকত দিম যেতিয়া আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে এই কথাখিনি সকলোৱে গম পায় যিহেতু মধ্যমপুৰ ইমানখিনি ব্যক্তিয়ে ওচৰলৈ ভিডিঅ'টো গৈ পাওঁতে পাওঁতে সময় কমচে কম দহ দিন লাগিব কিন্তু যদি শ্বেয়াৰ কৰিবলৈ এইটো বস্তু চাই লোৱা বুলি যদি দি দিয়া হয় খুব কম সময়ৰ ভিতৰতে পায়গৈ সেইকাৰণে শ্বেয়াৰ কৰিবলৈ দিছোঁ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবই লাগিব তেতিয়াহে কথাখিনি ক্লিয়াৰ হ'ব তো ভুলটো কি হৈছে হয়তো আপোনালোকে ভিডিঅ'বিলাক চালে ধৰিব নোৱাৰিব পাৰে অন্য একো ভুল নাই দুদিনমানৰ আগত যিভাগ নেকি পাছখাপৰ সিংহাসন সেইভাগ সিংহাসন লৈ গৈছিল মধ্যমপুৰ আঞ্চলিক বৰনামঘৰ আৰু মই ভিডিঅ'টো তেনেদৰেই বনাইছিলোঁ কিন্তু মই জ্ঞাত নাছিলোঁ যে নামঘৰৰ ছাইনবোৰ্ড বা গেটত লিখা আছিলে যে শ্ৰী শ্ৰী মধ্যমপুৰ সাৰ্বজনীন হৰি মন্দিৰ তো এই কথাখিনি মই হৰি মন্দিৰ নকৈ নাম আঞ্চলিক বৰনামঘৰ বুলি কৈ পিনি ভিডিঅ'টো বনালোঁ বিশেষকৈ আমি নামঘৰলৈ বেছিকৈ যাওঁ সেয়েহে নামঘৰ বুলি কৈ পাওঁ আৰু আঞ্চলিক নামঘৰ বৰনামঘৰ বা গৃহস্থৰ কাৰণে গুৰু গৃহৰ বাবে বনোৱা আসনৰ বাবে ত' সেইবিলাক ভিডিঅ' বনাই থাকোঁ সেয়ে একে কথাৰ থোৰতে এনেদৰে ওলালে যে মধ্যমপুৰ চিৰি মধ্যমপুৰ আঞ্চলিক বৰনামঘৰৰ বাবে এভাগী আসন আজি লৈ যাব বুলি কথাষাৰ মই ক'লোঁ কিন্তু সেই কথাষাৰ মধ্যমপুৰ আঞ্চলিক বৰনামঘৰ হ'ব নালাগিছিলে যে হ'ব লাগিছিলে শ্ৰী শ্ৰী মধ্যমপুৰ সাৰ্বজনীন হৰি মন্দিৰ আৰম্ভণি কৰিব লাগিছিলে শ্ৰী শ্ৰী মধ্যমপুৰ সাৰ্বজনীন হৰি মন্দিৰৰ বাবে চৌৰাল্লিছ বছৰ পিছত আসনভাগ বদলীকৰণ কৰিছে আৰু আচলতে নবীকৰণ কৰিছে আগতে তিনি খাপৰ সিংহাসন আছিলে বৰ্তমানে পাঁচ খাপৰ সিংহাসন তাতে স্থাপন কৰিলে ত' সেই কথাষাৰতে অলপ ভুল হৈ গ'ল ত' ভিডিঅ'টো এবাৰ বনাই আপলোড কৰি দিয়াৰ পিছত টাইটেল ডিছক্ৰিপশ্যন থামনেল আদি চেঞ্জ কৰিব পৰা যায় ভিডিঅ'টো ডিলেক্ট নকৰাকৈ কিন্তু ভিডিঅ'ৰ ভিতৰত কোৱা কথাখিনি আপোনাৰ এডিট কৰি দিব পৰা নাযায় হয়তো ভিডিঅ' ডিলেক্ট কৰিব লাগিব নহ'লে ধৰি লওক প্ৰাইভেট কৰি ৰাখিব লাগিব প্ৰাইভেট কৰিলে কোনো দেখি নাপায় আৰু ডিলেক্ট কৰি দিলে সম্পূৰ্ণ ডিলেক্ট হৈ যাব তো গতিকেলৈ সেইখিনি ভুল হ'ল সেইখিনি ভুল মানুহ মাতে হৈ যায় তো সেই ভিডিঅ'টো দিয়া হ'ল যিহেতু আপলোড কৰা হ'ল বহুজনে চালেও আৰু গ্ৰুপৰ আদিত শ্বেয়াৰ হ'ল তো গতিকেলৈ সেই ভিডিঅ'টো আলমতে মই এই ভিডিঅ'টো বনালোঁ যাতে সেই ভিডিঅ'টোৰ সেই কথাষাৰতে ভুল বুজি নাথাকে যি হৰি মন্দিৰ আছিলে আচলতে ঊনৈছশ আশী চনত স্থাপন কৰা পুৰণা সিংহাসন ভাগ আজি চৌৰাল্লিছ তথা পঞ্চল্লিছ বছৰ পিছত নৱীকৰণ কৰিলে অৰ্থাৎ নতুনকৈ প্ৰাণ প্ৰতিষ্ঠা কৰিলে চেঞ্জ কৰিলে তো সেই আসনভাগ ইমান দিনৰ পৰা যদি হৰি মন্দিৰ হিচাপেই চলি আছিলে ত' এতিয়াও চলি থাকিব ভৱিষ্যতে চলি থাকিব ত' কিছুমান কথাত কেতিয়াবা ভুল হৈ যায় ত' সেয়াই এই ভিডিঅ'টো মই মধ্যমপুৰ যি ৰাস কমিটি আছে আৰু হৰি মন্দিৰৰ যি পৰিচালনা কমিটি আছে তেওঁলোকলৈ মই প্ৰেৰণ কৰিলোঁ কথাখিনি বিবেচনা কৰি চাব যদি অতিমাত্ৰা ভুল হৈছে বুলি ভাবে তেনেহ'লে মোক ব্যক্তিগতভাৱে ফোন কল কৰি জনাই দিব মই ভিডিঅ'টো নিশ্চয় ডিলেক্ট কৰি দিম যিহেতু মই এইবিলাক ভিডিঅ' দি যে পইচা পাম বুলি মই ভিডিঅ'বিলাক আচলতে দি নথওঁ মানে কোন কোন ঠাইত মই আসনবিলাক মই পঠিয়াই দিছোঁ বা প্ৰেৰণ কৰিছোঁ কোন কোন নামঘৰ মন্দিৰৰ কাৰণে প্ৰেৰণ কৰিছোঁ এইবিলাক মই স্মৃতি হিচাপে ৰাখিছোঁ যাতে এটা দিনত মই চাব পাৰোঁ তো আগতে এনেকুৱা পৰ্যায়ত আছিলে যে মোবাইলত বন্দী কৰি ৰাখিব পিছৰ পৰ্যায়ক দেখুৱাব আমাৰ ককা দিনত যিখিনি কাম কৰিছিলে সেইখিনি কাম মই আজি আজিৰ দিনত মই চাবলৈ নাপাওঁ কিন্তু নামঘৰ আছে নামঘৰত থকা আসনবিলাক দেখি পাওঁ কিন্তু দেউতাই কৰা কামবিলাক মই বন্দী কৰি ৰাখিছোঁ মোবাইলত আৰু ইউটিউবত মই শ্বেয়াৰ কৰি ৰাখিছোঁ এই বস্তুখিনি আমি পিছত দেখিবলৈ পাম তো সেইবাবে মই এইবিলাক সাঁচি ৰাখোঁ আপলোড কৰি ৰাখোঁ তো সিমানখিনি ভুল হৈ গৈছিলে আপোনালোকে আলোচনা কৰিব এইটো তেনেদৰে থাকিবলৈ দিয়া উচিত নাই আৰু তাতে ভিডিঅ' আপোনাৰ নামঘৰৰ কোনো ক্লিপ নাছিলে মই খালী এটা কথা উল্লেখ কৰিছিলোঁ যে মধ্যমপুৰ সাৰ্বজনীন বৰ নামঘৰত আছোঁ বুলি ত' লাষ্ট ক্লিপ আছিলে আৰু ভিতৰৰখিনি যিমানখিনি ক্লিপ আছিলে ধৰি লওক আমাৰ ঘৰত নামঘৰত আসনভাগ কেনেদৰে উঠাই আছিলে কি নিয়মে নিছিলে সিমানখিনিয়ে ভিডিঅ' আছিলে তাত অন্য বেলেগ একো ভিডিঅ' নাই সেয়েহে আপোনালোকলৈ এটি অনুৰোধ জনালোঁ যে বৰ বেছি বিত্তকৰ মাজলৈ লৈ নাযাব যিহেতু প্ৰতি অনুষ্ঠানবিলাক আমাৰ নিজৰে হয় আৰু বৰ বিশেষ নকওঁ এয়াই আছিলে